নগৰবেৰালৈ গৌৰৱ কঢ়িয়াই আনিলে ৱাহিদা ৰহমানে। ৰাজ্যিক ভিত্তিত সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতাত উজলিল ৱাহিদা ৰহমান। বিষ্ণুৰাভা সংগীতত প্ৰথম স্থান লাভ কৰি টপ ফাইনেলিষ্ট হ'বলৈ সক্ষম হৈছে ৱাহিদা ৰহমানে। গুৱাহাটীত অনুষ্ঠিত হোৱা সাংস্কৃতিক মহাসংগ্ৰামত বিষ্ণুৰাভা সংগীত পৰিৱেশন কৰিছিল ৱাহিদা ৰহমানে। অহা 5 ফেব্ৰুৱাৰীত গুৱাহাটীত পাঞ্জাৱাৰীত হ'বলগীয়া ফাইনেল ৰাউণ্ডত অংশগ্ৰহণ কৰিব ৱাহিদা ৰহমানে। অসম চৰকাৰ সাংস্কৃতিক বিভাগৰ উদ্যোগত গুৱাহাটীত অনুষ্ঠিত হোৱা ৰাজ্যিক ভিত্তিত সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতাত ৱাহিদা ৰহমানৰ সফলতা। ৱাহিদা ৰহমানৰ সফলতাৰ সমগ্ৰ নগৰবেৰাবাসীয়ে জনাইছে শুভেচ্ছা। ৱাহিদা ৰহমানৰ ছাত্ৰ যাতে সফল হয় তাৰ কাৰণে সকলোকে আশীৰ্বাদ কৰিবলৈ আহ্বান জনাইছে। সৰুৰে পৰাই সাংস্কৃতিক জগতখনত সক্ৰিয় হৈ আছে নগৰবেৰাৰ ৱাহিদা ৰহমানে। বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি প্ৰথম স্থান লাভ কৰা ৱাহিদা ৰহমান এই ৰাজ্যিক ভিত্তিত সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতা আছে হুমুনিয়া, আছে হুমুনিয়া, ভাতা